সৰ বৰ্তমান সময়ত যেহেতু কালি যেহেতু আমি সংবাদ মাধ্যমত আমি এটা কথা দেখিব পোৱা গৈছে যে মেৰাপানীত এখন যি টুলগেট প্ৰতিষ্ঠানৰ কাৰণে যেহেতু বৰ্তমান চৰকাৰখনে যি চিন্তা কৰিছে কিন্তু আমি এটা কথা ক'বলৈ বাধ্য হৈছোঁ যিহেতু আমাৰ মেৰাপানী অঞ্চলত বা দৈয়াং অঞ্চলত আমি প্ৰতিটো অঞ্চললৈ চাওঁ যদি প্ৰত্যেকটো অঞ্চলৰ 100% লোকৰ ভিতৰতে 90% লোকে কিন্তু বহুতে কৃষিৰ ওপৰতে নিৰ্ভৰশীল কিন্তু এই কৃষিৰ ওপৰত নিৰ্ভৰশীল ৰাইজৰ যিবিলাক সমস্যা এই সমস্যাৰ কথা বৰ্তমান চৰকাৰখনে চিন্তা নকৰি যিটো মেৰাপানীত এখন যি টুলগেট প্ৰতিষ্ঠানৰ কথা চিন্তা কৰিছে সেয়া কিন্তু এটা দুৰ্ভাগ্যজনক কথা গোলাঘাট জিলাৰ চিটি ছাত্ৰ সন্থাই এই চৰকাৰখনক স্পষ্টকৈ কৈ দিছোঁ যদি মেৰাপানী টুলগেট যদি হ'ব হয় কিন্তু হাজাৰ হাজাৰ লোক ওলাই আহিব যিহেতু মেৰাপানী অঞ্চলত যিবিলাক সমস্যাৰ কথা যদি চিন্তা নকৰি টুলগেটৰ কথা যদি চিন্তা কৰে কিন্তু এই বৰ্তমান সময়ত কিন্তু সাধাৰণ ৰাইজ হাত সাৱতি বহি নাথাকে সেই কথা কিন্তু বৰ্তমান চৰকাৰখনক আমি স্পষ্টকৈ সুকীয়াই দিছোঁ। ইতিমধ্যে আমি জানিব পাৰিছোঁ ৰাষ্ট্ৰীয় পথ পৰিবহণ মন্ত্ৰালয়ে ডিমৌ জাজি আৰু মেৰাপানীত টুলগেট নিৰ্মাণত তেওঁলোকে চিন্তা চৰ্চা কৰিছে কিন্তু আমি এটা কথা আচৰিত হৈছোঁ যে মেৰাপানীহেন ঠাইত য'ত ৰাষ্ট্ৰীয় ঘাইপথ নাই এখন NEC এটা পথ আছে গ্ৰাম্য পথ তাত কি হিচাপে চৰকাৰে ইয়াত টুলগেট নিৰ্মাণৰ কথা চিন্তা চৰ্চা কৰিব পাৰিছে এইটো মানে সপোনৰ অগোচৰ এটা চিন্তা। আমি চৰকাৰক অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদৰ লগতে সমগ্ৰ দৈয়াংবাসী বা গোলাঘাট জিলাবাসী আমি দাবী উত্থাপন কৰিছোঁ যে তেওঁলোকে এই চিন্তা চৰ্চা এই চিন্তাতে তেওঁলোকে পৰিহাৰ কৰক নহ'লে কিন্তু অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদেই হওক বা বিভিন্ন দল সংগঠনে হওক আমি কিন্তু হাত সাৱতি বহি নাথাকোঁ। আজি দেখা গৈছে যে মেৰাপানীতে কৃষি মহকুমা এটা ঘোষণা কৰিলে কৃষি মহকুমা ঘোষণাতে ঘোষণা হৈ থাকিল প্ৰশাসনিক মহকুমা ঘোষণা কৰিলে সেইটো ঘোষণা ঘোষণা হৈ থাকিল মাজতে SDPO এজন নিযুক্তি দিব বুলি তেওঁলোকে এখন নটিফিকেশ্যন উলিয়ালে সেই নটিফিকেশ্যনেই হৈ থাকিল তাৰ সেইবিলাক নকৰি এতিয়া আকৌ টুলগেট নিৰ্মাণত তেওঁলোকে চিন্তা চৰ্চা কৰিছে যিহেতু চৰকাৰৰ এটা আকাশত চাং পতাৰ নিচিনা চিন্তা চৰ্চাৰ কথা। আমি অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদে মেৰাপানীৰ লগতে গোলাঘাট জিলাত যিসমূহ টুলগেট নিৰ্মাণ হৈ আছে সেই টুলগেটসমূহ অতি শীঘ্ৰে নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ দাবী উত্থাপন কৰিছোঁ। আমি ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ যে আমি বিভিন্ন সময়ত প্ৰতিবাদী কাৰ্যসূচী লৈ আহিছোঁ এই টুলগেটসমূহ বন্ধ কৰাৰ ক্ষেত্ৰত আমি এই খুব কম দিনৰ ভিতৰত গোলাঘাট জিলাত যিখন টুলগেট নিৰ্মাণ হৈ আছে সেই নিৰ্মাণ কাৰ্য বন্ধ কৰিবলৈ আমি তীব্ৰ আন্দোলন কৰি দিবলৈ আমি চেষ্টা অব্যাহত ৰাখিছোঁ।